নমস্কাৰ ফাইনেল ৰিপৰ্টলৈ স্বাগতম ষ্টুডিঅ'ত মই পূবালী শৰ্মা ঐতিহাসিক ক্ষণৰ বাবে সাজু হৈছে অসমবাসী বিশ্বৰ ঐতিহ্যৰ স্বীকৃতি লাভৰ পথত চৰাইদেউ মৈদাম কাইলৈ পুৱা দহ বজাত হ'ব আনুষ্ঠানিক ঘোষণা ঐতিহাসিক ক্ষণলৈ অধীৰ অপেক্ষা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঐতিহ্যমণ্ডিত ক্ষণ উদযাপনৰ বাবে ৰাজ্যবাসীক আহান জনাইছে মুখ্যমন্ত্ৰীগৰাকীয়ে এক যোগে এই আহান জনালে মুখ্যমন্ত্ৰীয়ে দিল্লীত সম্পন্ন হৈছে ইউনেস্কৰ বিশ্ব ঐতিহ্য ক্ষেত্ৰ সমিতিৰ বৈঠক বৈঠকত চৰাইদেউ বিশ্ব ঐতিহ্যৰূপে ঘোষণাৰ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আহোম স্বৰ্গদেউসকলৰ সমাধিক্ষেত্ৰ ঐতিহাসিক চৰাইদেউ মৈদাম দীৰ্ঘদিন ধৰি চৰাইদেউ মৈদামক বিশ্ব ঐতিহ্যৰূপে স্বীকৃতিৰ দাবী কৰিছিল বিভিন্ন দল সংগঠনে আৰু অৱশেষত সেই দাবী শাকাৰ ৰূপত পৰিণত হোৱাৰ দিশে অগ্ৰগতি হৈছে অৱশেষত চৰাইদেউ মৈদামে বিশ্ব ঐতিহ্য ক্ষেত্ৰৰ স্বীকৃতি লাভ কৰিছে আৰু কাইলৈ পুৱা দহ বজাত আনুষ্ঠানিকভাৱে এই ভাল খবৰ ঘোষণা কৰা হ'ব ৰমেন বৰুৱাৰ ঘৰত আৰক্ষীৰ দল উপস্থিত লতাশীল থানাৰ আৰক্ষীৰ দল চাৰিদিনে সন্ধান নাই সংগীত সাধক ৰমেন বৰুৱাৰ পৰিয়ালটোৰ খবৰ ল'লে আৰক্ষীৰ দলটোৱে চাৰিদিন ধৰি ৰমেন বৰুৱাৰ কোনো ধৰণৰ সন্ধান ওলোৱা নাই আৰু নিৰন্তৰভাৱে এছ ডি আৰ এফ এন ডি আৰ এফে উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে কিন্তু এই পৰ্যন্ত ৰমেন বৰুৱাৰ কোনো ধৰণৰ সন্ধান লাভ কৰিব পৰা নাই পুনৰবাৰ উল্লেখ কৰিব বিচাৰিছোঁ হাই কৰ্টৰ যিটো ৰাস্তা ব্ৰহ্মপুত্ৰৰ দিশে নামি গৈছে সেই দিশে নামি যোৱা পথটোতে শেষ পাৰৰ বাবে চি চি টিভি কেমেৰাত বন্দী হৈছিল ৰমেন বৰুৱাৰ যোৱা দৃশ্য কিন্তু সেই স্থানৰ পৰা উভতি অহাৰ দৃশ্য চি চি টিভি কেমেৰাত বন্দী হোৱা নাছিল আৰু সেই ঘটনা পাছত পাছৰে পৰাই আৰক্ষীৰ আৰক্ষী প্ৰশাসনে তৎপৰতা গ্ৰহণ কৰা পৰিলক্ষিত হৈছে যি চি চি টিভি কেমেৰা সেই কেমেৰাটো পোহৰ সেই ভিজুৱেল পোহৰলৈ অহাৰ পাছৰে পৰাই এছ ডি আৰ এফেও নিৰন্তৰভাৱে ব্ৰহ্মপুত্ৰৰ বুকুতেই অভিযান চলাই আছে হয়তো ব্ৰহ্মপুত্ৰতে ৰমেন বৰুৱাক পোৱা যাব এনেধৰণৰ কি আশংকা প্ৰকাশ কৰা হৈছে সন্দেহ প্ৰকাশ কৰা হৈছে আৰক্ষীৰ তৰফৰ পৰাও তেনেধৰণে কিছু তথ্য প্ৰদান কৰা হৈছে তাৰ পাছৰে পৰা নিৰন্তৰভাৱে অব্যাহত আছে অভিযান ৰবেন বৰুৱাৰ সন্ধানহীনৰ সংগীত সাধকগৰাকীৰ ঘৰত উপস্থিত হ'ল মুখ্য উপদেষ্টা সবুজ্জ্বল কুমাৰ ভট্টাচাৰ্য সভাপতি উৎপল শৰ্মাকে ধৰি কেইবাজনো বিষয়ববীয়া ইফালে ৰমেন বৰুৱাৰ ঘৰত উপস্থিত হৈ খবৰ ললে অসম জাতীয় পৰিষদৰ সভাপতি লুৰিণজ্যোতি গগৈয়েও সকলোৱে সকলোৱে আমি অত্যন্ত চিন্তিত আৰু উদ্বিগ্ন আৰু প্ৰথম দিনটোৰ পৰাই আমি ছাত্ৰ সন্থাৰ পৰিয়াল এই ৰমেন্দাৰ পৰিয়ালটোৰ লগতে আছোঁ যে মানে ভাবিব নোৱাৰা কথা এটা ৰমেন্দা ৰমেন্দা নোহোৱা হৈ গ'ল মানে কথাটো ভাবিবলৈ নোহোৱা হৈ যায় ক'লৈ গ'ল কেতিয়া আহিব এইবোৰ চিন্তা আৰু ৰমেন্দা ৰমেন্দাৰ গোটেই পৰিয়াল দীপেন্দাই হওক গোটেই পৰিয়ালটোৱে এই গোটেই পৰিয়ালটোৱে অসমৰ সমাজ জীৱনক সমৃদ্ধ কৰি আহিছে শক্তি দিছে সাহস দিছে গোটেই পৰিয়ালটোৱেই অসমৰ জাতীয় জীৱনৰ সাহস উদ্যম আৰু অনুপ্ৰেৰণা আৰু পৰিয়ালটোৰ কথাকৈ এইটো অন্ত নাই আৰু আমাৰ ছাত্ৰ সন্থাৰ পৰিয়ালটোৰ তেখেতসকল অভিভাৱক আৰু ৰমেন দাইটো প্ৰতিটো ক্ষণতে ছাত্ৰ সন্থাৰ প্ৰতিটো কথাত দিহা পৰামৰ্শ অভিভাৱকত্ব দি আহিছে প্ৰথম দিনটোৰ পৰাই আমি পৰিয়ালটোৰ লগত কথা বতৰা পাতি আছোঁ সকলোৱে চিন্তিত উদ্বিগ্ন আমি আমি সকলোৱে আশা কৰিছোঁ ৰমেন্দা সু শৰীৰে সুস্থ শৰীৰে আমাৰ মাজলৈ আকৌ ঘূৰি আহক আজিৰ দিনটোলৈকে কোনো সন্ধান আমি পোৱা নাই কোনো খবৰ খাতিও আমি পোৱা নাই গতিকে আমাৰ পুলিচ প্ৰশাসন বা যিবোৰ চৰকাৰী ব্যৱস্থা বা এজেঞ্চি আছে তেওঁলোকে অশেষ চেষ্টা কৰাৰ পাছতো বিচাৰি পোৱা নাই কোনো ধৰণৰ সংসূত্ৰ পোৱা নাই গতিকে আমি আহ্বান জনাইছোঁ যাতে অতি সোনকালে খৰটকীয়াকৈ যুদ্ধকালীনভাৱে সকলো ধৰণৰ ব্যৱস্থা কৰি যিবোৰ ইনপুট আহিছে এইবোৰ পৰ্যালোচনা কৰি চালি জাৰি চাই যাতে অনুসন্ধান চলায় ক'ত আছে কি অৱস্থাত আছে এইটো আৰু চৰকাৰৰ ফালৰ পৰা বিশেষ উদ্যোগ ল'ব লাগে ঘৰৰ পৰিয়ালক যাতে গোটেই কথাটো জনাই দিব পাৰে গতিকে মই ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ যাতে তেখেত পুনৰ আমাৰ মাজলৈ ঘূৰি আহে আমি পুনৰ সু শৰীৰে সুস্থ শৰীৰে তেওঁক যাতে আমাৰ মাজত পাওঁ ধেমাজি জিলা বিজেপিত খহনীয়া বিজেপি ত্যাগ ধেমাজি জিলা বিজেপিৰ প্ৰাক্তন সাধাৰণ সম্পাদক লবিৰাম পেগুৰ কাইলৈ ভূপেন বৰাৰ উপস্থিতিত যোগদান কৰিব কংগ্ৰেছত উত্তৰ অসমৰ মিচিং সম্প্ৰদায়ৰ শক্তিশালী নেতা লবিৰাম পেগু মৰিগাঁৱৰ হেলাছগুৰিত

কিমান সুৰক্ষিত আজি মোৰ ঘৰত মই আৰু মোৰ মানুহজন আজি ৰাতি যে মই ভালকৈ শুব পাৰিম সেইটো মোক কোনো গেৰাণ্টি নাই আৰক্ষী বাদ দিয়ক আৰক্ষীয়ে একো কৰিবলৈ নোৱাৰে স্প্ৰে মাৰিছিলে সেই মানুহজনী গৈ লৈ পেলাই তাত আমাৰ ঢিং থানাত গৈ লৈ পেলাই এফ আই আৰ লিখিব ধৰিছিলে মানুহজনীক উভতাই পঠিয়াই দিছে তেতিয়া আমি কিমান সুৰক্ষিত নগাঁৱৰ ঢিঙত সংঘটিত ডকাইতি আৰু নাড়ী ধৰ্ষণৰ ঘটনাই ৰাজ্যজুৰি তীৱ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰাৰ পাছতো অভিযুক্ত গেংটোক চিনাক্ত কৰাত ব্যৰ্থ হৈছে স্মাৰ্ট আৰক্ষী বিছটাৰো অধিক এনে জঘন্য ঘটনা আৰু ডকাইতি কাণ্ডৰ পাছতো চৰম ব্যৰ্থতা প্ৰদৰ্শন কৰিছে ঢিং আৰক্ষীয়ে আনকি এজাহাৰ দিবলৈ যোৱা মহিলাকো বিমুখ কৰি ঘৰলৈ পঠিয়াই দিয়াৰহে বেআইনী কাম কৰিছে স্বয়ং আইনী ৰক্ষকে আন বহু সাধাৰণ ঘটনাত ঘটনাত সাধাৰণ লোকে ঘটনাটো টুইট কৰা স্বয়ং আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙেও মানৱ সমাজত লজ্জানত কৰা ঢিঙৰ স্প্ৰে গেং সন্দৰ্ভত এই পৰ্যন্ত কোনো প্ৰতিক্ৰিয়া প্ৰকাশ কৰা নাই আনকি ঘটনাৰ গুৰুত্ব বুজি এই পৰ্যন্ত ঢিঙত উপস্থিত হোৱা কোনো শীৰ্ষ হোৱা নাই কোনো ধৰণৰ শীৰ্ষ আৰক্ষী বিষয়া নতুনকৈ কোৱাৰ প্ৰয়োজন নাই যে ঢিঙৰ এখন গাঁৱত সংঘটিত হৈছে জঘন্য আৰু হৃদয়বিদাৰ ঘটনা বিগত কেইবা মাহত একেখন গাঁৱতে বিশ গৰাকীতকৈও অধিক মহিলাক ধৰ্ষণ কৰিছে ডকাইতে প্ৰথমে লুটপাত তাৰপিছতে মহিলাক ধৰ্ষণ কৰে ডকাইতৰ গেগে কেইবাবাৰো আৰক্ষীৰ ওচৰত এফ আই আৰ দিবলৈ যোৱা মহিলাক উভতাই পঠিওৱাৰো অভিযোগ উখাপন কৰিছে ভুক্তভোগীসকলে কোনো ব্যৱস্থা নোলোৱাৰ অভিযোগ কৰিছে ভুক্তভোগী মহিলাসকলে উল্লেখ যে যোৱা নিশা ধৰ্ষণ কৰে ডকাইতৰ এটা দলে স্প্ৰে মাৰি বৃদ্ধাক অচেতন কৰিছিল ডকাইতে আৰু তাৰ পাছতে অচেতন অৱস্থাত দলবদ্ধ ভাৱে ধৰ্ষণ কৰে ষাঠি উৰ্ধৰ বৃদ্ধাগৰাকী কৰাটো একে চিৰ সত্য়ৰ কথা কাৰণ মহিলা হিচাপে গম পাওঁ যে এইটো কিবা এটা কৰিব লাগিব ঘৰৰ সা সামগ্ৰী মানে গোটেই লণ্ড বন্ধ হৈ আছে গোটেই বস্তু লৈ গৈছে তাৰমানে সম্পত্তি যিমান আছিল আৰক্ষী বাদ দিয়ক আৰক্ষীয়ে একো কৰিবলৈ নোৱাৰে আৰক্ষীক আপোনালোকে ওচৰে মানুহে গৈ এনেকৈ হেৰি কৰিছিলে স্প্ৰে' মাৰিছিলে সেই মানুহজনী গৈ লৈ পেলাই তাত আমাৰ ঢিং থানাত গৈ লৈ পেলাই এফ আই আৰ লিখিব ধৰিছিলে মানুহজনীক উভতাই পঠিয়াই দিছে আহাচোন আহক আপুনি শুনক আধা লিখি কাগজ আঁতৰাই দিছে তেন্তে আমি কিমান সুৰক্ষিত এইটো চবেই আৰক্ষীয়ে এইগৰাকী মানুহ এইগৰাকীক ভালকৈ দেখুৱাই দিয়ক আমি কিমান সুৰক্ষিত আজি মোৰ ঘৰত মই আৰু মোৰ মানুহজন আজি ৰাতি যে মই ভালকৈ শুব পাৰিম সেইটো মোক কোনো গেৰাণ্টি নাই হয়নে নহয় নাজানো সেইবিলাক সিহঁতৰ কথা কিন্তু আমাক সুৰক্ষা লাগে বেলেগ আমি একো নাজানো কিন্তু আমাক এতিয়া সুৰক্ষা লাগে সেইটো কৰিব পাৰিবনে নোৱাৰে ৰাজ্যৰ মুখ্যমন্ত্ৰী এইটো মুখ্যমন্ত্ৰী কথা আমি বাদ দিলোঁ মুখ্যমন্ত্ৰী আৰু এইবিলাক আমি নাজানো ৰাজনীতি সিমান সেইটো মুখ্যমন্ত্ৰীয়ে যি কয় তেওঁৰ কথা সিমানেই ক'লে অসম আৰক্ষীক কৰা হৈছে কাৰণ ইয়াত এনেকুৱা কৈছে বেলেগ জেগাত গৈ লৈ পেলাই তেওঁলোকে যিখিনি মানে উন্নত দেখাব লাগে সেইখিনি কৈ দিছে গতিকে মুখ্যমন্ত্ৰীয়ে দেখিব যে এইটো ভালকৈ চলাইছে হয়নে নহয় কিন্তু আমাক কি কৈছে ইয়াততো চাবলৈ নাহে আমি গাঁৱত কেনেকৈ আছোঁ সেইটোতো চাবলৈ নাহে আজি ৰাতিকৈ মই যে ভালকৈ অকণমান সোম সেইটো মোৰ কোনো গেৰাণ্টি নাই ক'ৰ পৰা ওলাইছে আপোনালোকক অনুৰোধ কৰিছোঁ মাননীয় মুখ্যমন্ত্ৰী ছাৰলৈ অনুৰোধ থাকিল অনতিপলমে আমাৰ নাৰীৰ নিৰ্যাতনটো বদ্ধ কৰক য'ত স্প্ৰে কৰিছে তাত নাৰী নিৰ্যাতনটো হৈছে প্ৰত্যেকঘৰ মানুহতে তাতে সত্ৰ মাতি এইখন খলগুৰি সত্ৰ এইটো বৰ ডাঙৰ কথা হৈছে নাৰী নিৰ্যাতনটো আপোনালোকেও জানে আমিও জানো অনতিপলমে ইয়াৰ উচিত ব্যৱস্থা কৰিবলৈ মানে ছাৰলৈও মই মুখ্যমন্ত্ৰী ছাৰলৈ অনুৰোধ কৰিছোঁ চেলাইন এটা দিলে বেজী দিলে এই হেৰিও দিছে অক্সিজেনো দিছে এনেকৈ চকুকেইটা এনেকৈ মেলে আকৌ এনেকৈ দিয়ে বুঢ়ীজনীয়ে অকণমান আগত ফোন কৰিছে মই বোলো তুমি গুচি আহা মই কাইলৈ গুৱাহাটীত গুচি যাম স্কুল বহিব এতিয়া তেওঁ তেতিয়া মানে মোক কৈছে আপুনি কালিলৈ থাকক আমাৰ বস্তু চুৰ হৈছে কিবা অলংকাৰ চুৰ হৈছে বাচন বৰ্তন চুৰ হৈছে আমি কাইলৈ নালাগে পঢ়িলে কিনি ল'ব পাৰিম কিন্তু আমাৰ যিটো ইজ্জত লুটিছে এই ইজ্জতটো আমি কিনিব পাৰিম নেকি ইজ্জতটোতো আমি জীৱনৰ কাৰণে কিনিব নোৱাৰিম সেইখিনি আমাক প্ৰশাসনে আমাক সুৰক্ষা দিব লাগে অতি সোনকালে একেধৰণৰ ঘটনা ঢিং কান্ধলি মাৰি প্ৰথমতে সেইটো ঘটনা হৈছে এজনী বিধৱা মানুহৰ লগত প্ৰশাসন সচেতন হ'ব লাগে মানুহখিনি নাৰীখিনিকে সুৰক্ষা দিব লাগে অতি সোনকালে আজি আমাৰ গাভৰু ছোৱালী আছে আমি গাভৰু ছোৱালী আশাত ঘৰ এৰি থৈ গুচি যাম কাইলৈ গাভৰু ছোৱালীজনীয়ে মোক এৰি থৈ গুচি যাব হয়তো মোক উলিজ যত লুটিব কাইলৈ গাভৰু ছোৱালীজনী উত্তি যাব আমাৰ ঘৰ এৰিবলৈ এতিয়া ভয় হৈছে আলহী আহিবও ভয় হৈছে গোটেই ঢিং অঞ্চলতে এটা স্প্ৰে' চোৰৰ উপদ্ৰৱ হৈ আছে গতিকে এই উপদ্ৰৱটো নাইকিয়া কৰিবৰ কাৰণে আমি প্ৰশাসনক অনুৰোধ জনাইছোঁ আমাৰ মহিলাসকলে কৈছে যে ইয়াতে চোৰটো কৰিছেই লগতে অলপ মানে অপকৰ্ম কৰিছে বুলি কৈছে য'ত স্প্ৰে কৰিছে তাত নাৰী নিৰ্যাতনটো হৈছে প্ৰত্যেকঘৰ মানুহতে তাতে সত্ৰ মাতি এইখন সলগী সত্ৰ এইটো বৰ ডাঙৰ কথা হৈছে নাৰীৰ নিৰ্যাতনটো আপোনালোকেও জানে আমিও জানো অনতিপলমে ইয়াৰ উচিত ব্যৱস্থা কৰিবলৈ মানে ছাৰলৈও মই মুখ্যমন্ত্ৰী ছাৰলৈ অনুৰোধ কৰিছোঁ অপকৰ্ম হৈছে ঘৰৰ সা সামগ্ৰী মানে গোটেই লণ্ড বন্ধ হৈ আছে গোটেই বস্তু লৈ গৈছে তাৰমানে সম্পত্তি যিমান আছিল চব লৈ গৈছে আৰক্ষী বাদ দিয়ক আৰক্ষীয়ে একো কৰিবলৈ নোৱাৰে আৰক্ষীক আপোনালোকে ওচৰে মানুহ এঘাৰ এনেকৈ হেৰি কৰিছিলে স্প্ৰে' মাৰিছিলে সেই মানুহজনী গৈ লৈ পেলাই তাত আমাৰ ঢিং থানাত গৈ লৈ পেলাই এফ আই আৰ লিখিব ধৰিছিলে মানুহজনীক উভতাই পঠিয়াই দিছে তেন্তে আমি কিমান সুৰক্ষিত এইটো চবেই আৰক্ষীয়ে আমি চাৰিজন ব্যক্তি ইতিমধ্যে এৰেষ্ট কৰা হৈছে তেওঁলোকৰ পৰা ৰিকভাৰীও কৰা হৈছে স্প্ৰেও আমি পাইছোঁ কিন্তু এতিয়া তেওঁলোকেতো জেলতে আছে মই আজিও ৰাতিপুৱাই খবৰ কৰিছোঁ এতিয়া খবৰটো পালোঁ যে জেলতে আছে কিন্তু এতিয়া হয়তো নতুন গেং উণ্ডক কম কৰিব পাৰে তাৰ কাৰণে আমি আকৌ নতুনকৈ তদন্ত কৰিব লাগিব তেওঁলোকৰ পৰা ধৰা হৈছে আৰু এজন ব্যক্তি ইয়াত জড়িত আছে মই আৰু এজন ব্যক্তি জড়িত আছে এইটো কেছত আমি সেইজনক ধৰিব পৰা নাই তেওঁ ইয়াৰে নহয় ৰূপৰহীহঁতৰ হয় গতিকে তেওঁক ধৰিলে আৰু যদি কিবা তেওঁৰ লগত আৰু কিবা নতুন গেং আছে তেতিয়া আমি গম পাওঁ যিকেইজন ব্যক্তি ধৰিছিলে যিজন চোৰক সন্দেহ কৰি আপোনালোকে আপোনালোকে এইমাত্ৰ ক'লো আপোনাক যে যিজন মেইন কিংপিং আছিলে ইয়াৰে গোটেই বস্তুটো যিটো মানে গেছটো বনায় সেইজন লোকহীহঁতৰ হয় গতিকে ইয়াতে আহি পেলাই কৰা তাত নকৰিব পাৰে হয়তো ঢিঙত আহি পেলাই কৰিছে গতিকে সেইজন ধৰিব পাৰিলে আৰু যদি কিবা গেং আছে আমি গম পাওঁ সৰ্বপৰি যিটো ঘটনা কাষতে এটা আউটপোষ্ট আছে তাৰপিছত পেট্ৰলিঙৰ নাথাকে নেকি যিদিনাখন কালি ঘটনা হৈছে ৰাতি তিনিটা বজালৈকে আমাৰ পেট্ৰলিঙো আছিলে ভিডি পিৰ মানুহে পেট্ৰলিঙো পাইছে আৰু ভিডি পি মানুহে এইটোৱেই তথ্য দিছিলে যে গুলজাৰ হুছেইন যিজন আমি কালি উঠাই আনিছোঁ তেওঁ ৰাতি চাৰে তিনিটা বজাত তাতে সন্দেহজনক অৱস্থাত ঘূৰি ফুৰা দেখা পাইছে গতিকে ভি ডি পিয়ে ইনফৰ্মেশ্যনতে আমি গুলজাৰ হুছেনক আইডেণ্টিফাই কৰিবলৈ সক্ষম হৈছোঁ নহ'লে যিজন মহিলা ভুক্তভোগী তেওঁ আমাক তথ্য একো দিব পৰা নাই কাৰণ তেওঁ নিজে অসুস্থ হৈ আছে বাতৰিৰ পৰা বিদায় লোৱাৰ পূৰ্বে পুনৰবাৰ আগবঢ়াইছো নিউজ হেডলাইনছ